নমস্কাৰ স্বাগতম এয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেইছিৰ মৃত্যু দুৰ্ঘটনাস্থলীত জীৱন্তে উদ্ধাৰ হোৱা নাই কোনো লোক দুৰ্ঘটনাস্থলীত উপস্থিত হ'ল উদ্ধাৰকাৰী দল উদ্ধাৰকাৰী দলে চিনাক্ত কৰিছে ৰেইছিৰ দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখন ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীৰ হেলিকপ্টাৰখনত আছিল ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰাবদুল্লাহিয়ানু পাহাৰ অঞ্চলত ঘন কুঁৱলীৰ বাবে দেওবাৰে দুৰ্ঘটনাত পতিত হৈছিল ইব্ৰাহিম ৰেইছিৰ হেলিকপ্টাৰখন ইৰাণৰ সীমান্তত এটা জলবিদ্যুৎ প্ৰকল্প উদ্বোধন কৰি উভতাৰ পথত ৰাষ্ট্ৰপতিৰ হেলিকপ্টাৰখন দুৰ্ঘটনাগ্ৰস্ত হয় কেৱল ইব্ৰাহিম ৰেইছিয়ে নহয় দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনত মুঠ নজনকৈ লোকৰ মৃত্যু হয় ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীৰ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পাছতে নিজ দেশতে একাংশ লোকে আতচবাজিৰে পাতিলে আনন্দ উৎসৱ ইব্ৰাহিম ৰেইছিৰ বিৰোধিতা কৰা বহুলোকে ফটকা ফুটাই প্ৰকাশ কৰিলে আনন্দ ইৰাণৰ অন্তৱৰ্তীকালীন ৰাষ্ট্ৰপতি হিচাপে মহম্মদ মুখবাৰৰ নাম ঘোষণা মহম্মদ মুখবাৰ আছিল ইৰাণৰ উপৰাষ্ট্ৰপতি ইৰাণৰ সংবিধান অনুসৰি উপৰাষ্ট্ৰপতিকে দিয়া হৈছে অন্তৱৰ্তীকালীন ৰাষ্ট্ৰপতিৰ দায়িত্ব ইব্ৰাহিম ৰেইছিৰ মৃত্যুৰ পাছতে অন্তৱৰ্তীকালীন ৰাষ্ট্ৰপতিৰ নাম ঘোষণা হেলিকপ্টাৰ দুৰ্ঘটনাত ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেইছিৰ মৃত্যুত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শোক প্ৰকাশ মাইক্ৰ' ব্লগিং ছাইট এক্সযোগে শোক প্ৰকাশ কৰিলে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইৰাণৰ ৰাষ্ট্ৰপতিৰ মৃত্যুৰ পাছতে নতুন দিল্লীৰ ইৰাণৰ দূতাবাসত অৰ্ধনমিত কৰা হ'ল ইৰাণৰ ৰাষ্ট্ৰীয় পতাকা সোমবাৰে ইৰাণৰ ৰাষ্ট্ৰীয় পতাকাখন অৰ্ধনমিত কৰি দেশখনৰ ৰাষ্ট্ৰপতিগৰাকীক মৃত্যুৰ শোক প্ৰকাশ কৰা হয় দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ সুকলমে সম্পন্ন দেশৰ ছয় ৰাজ্য দুই কেন্দ্ৰীয় শাসিত অঞ্চলৰ 49টা সমষ্টিত সোমবাৰে পুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ 4 জুনত ভাগ্য নিৰ্ণয় হ'ব ৰাজনাথ সিং ৰাহুল গান্ধী স্মৃতি ইৰাণীসহ বহু হাই প্ৰফাইল নেতাৰ ৰায়বেৰেলীত দৃষ্টি নিবদ্ধ দেশবাসী পঞ্চম পৰ্যায়ৰ নিৰ্বাচনত বিহাৰৰ 5খন আসন ঝাৰখণ্ডৰ 3খন আসন মহাৰাষ্ট্ৰৰ 13খন আসন উৰিষ্যাৰ 5খন আসন উত্তৰ প্ৰদেশৰ 14খন আসন পশ্চিমবংগৰ 7খন আসন জম্মু কাশ্মীৰ আৰু লাডাখৰ 1খনকৈ আসনৰ বাবে ভোটযুদ্ধ সোমবাৰে ইভিএমত বন্দী হ'ল 695গৰাকী প্ৰাৰ্থীৰ ভাগ্য উৰিষ্যাৰ পুৰীত প্ৰধানমন্ত্ৰী মোদীৰ ৰোড শ্ব' সোমবাৰে পুৱাই ৰোড শ্ব'ত ভাগ লৈ উৰিষ্যা বিধানসভা নিৰ্বাচনৰ লগতে পুৰী সমষ্টিৰ বিজেপি প্ৰাৰ্থী সম্বিত পাত্ৰৰ হৈ প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ৰোড শ্ব'ৰ পাছত 2খন জনসভাত ভাগ লৈ ৰাজ্যখনত সোমবাৰে পশ্চিমবংগতে 2খনকৈ জনসভাত ভাগ লৈ প্ৰধানমন্ত্ৰীয়ে পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যসমূহত ব্যাপক প্ৰচাৰ অব্যাহত ৰাখিছে শাসক বিৰোধী সকলো দলে সোমবাৰে পুৱা 7 বজাৰে পৰা দেশৰ 8 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভোটকেন্দ্ৰত ভোটগ্ৰহণ পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মায়াৱতীয়ে পুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে অভিনেতা অক্ষয় কুমাৰে লক্ষ্ণৌত প্ৰতিৰক্ষা মন্ত্ৰী তথা সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী ৰাজনাথ সিং তেওঁ ভোটদান সাব্যস্ত কৰে সোমবাৰে লক্ষ্ণৌৰ ভোটকেন্দ্ৰত বিজেপি প্ৰাৰ্থীগৰাকীৰ লগতে তেখেতৰ পত্নীয়ে সাব্যস্ত কৰিলে ভোটাধিকাৰ উত্তৰ প্ৰদেশৰ আমেথিত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে লোকসভা নিৰ্বাচনৰ বিজেপি প্ৰাৰ্থী স্মৃতি ইৰাণীয়ে সোমবাৰে পুৱা আমেথি সমষ্টিৰ এটা ভোটকেন্দ্ৰত ভোটদান কৰে বিজেপি প্ৰাৰ্থীগৰাকীয়ে সোমবাৰে মুম্বাইৰ এটা ভোটকেন্দ্ৰত সাংসদ হেমা মালিনীয়ে সাব্যস্ত কৰিলে নিজৰ অধিকাৰ সাংসদগৰাকীৰ লগতে কন্যা তথা অভিনেত্ৰী ঈশা দেউলেও সাব্যস্ত কৰে ভোটাধিকাৰ উত্তৰ প্ৰদেশৰ কেশৰগঞ্জ কৰণ সমষ্টিৰ বিজেপি প্ৰাৰ্থী ভূষণ চৰণ সিঙৰ পিতৃ ব্ৰীজ ভূষণৰ ভোটদান বক্সিং ফেডাৰেশ্যনৰ সভাপতি হৈ থকা সময়ত মহিলা বক্সাৰক যৌন আধিক্য চলোৱাৰ অভিযোগতে দেশৰ তাৰকা বক্সাৰৰ প্ৰতিবাদৰ সন্মুখীন হৈছিল ব্ৰীজ ভূষণ ৰায়বেৰেলী সমষ্টিৰ বিজেপি প্ৰাৰ্থী দীনেশ প্ৰতাপ সিঙৰ ভোটদান কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে দীনেশ প্ৰতাপ সিঙে সোমবাৰে নিজ ভোটকেন্দ্ৰত উপস্থিত হৈ অধিকাৰ সাব্যস্ত কৰিলে বিজেপি প্ৰাৰ্থীগৰাকীয়ে মুম্বাই নৰ্থৰ বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলৰ ভোটদান সোমবাৰে পুৱাই মুম্বাইৰ নিজৰ ভোটকেন্দ্ৰটোত উপস্থিত হৈ অধিকাৰ সাব্যস্ত কৰে বিজেপি প্ৰাৰ্থীগৰাকীয়ে সোমবাৰে দেশত পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচনত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে মুকেশ আম্বানীৰ পৰিয়ালে মুম্বাইৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত মুকেশ আম্বানীৰ পৰিয়ালৰ সদস্যসকলে ভোটদান কৰে মুম্বাইৰ ভোটকেন্দ্ৰত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে বলিউড ছুপাৰষ্টাৰ অমিতাভ বচ্চনে বিগ বিৰ লগতে তেখেতৰ পত্নী তথা জনপ্ৰিয় অভিনেতা জয়া বচ্চনেও সাব্যস্ত কৰিলে ভোটাধিকাৰ ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰেও সাব্যস্ত কৰিলে ভোটাধিকাৰ মুম্বাইৰ এটা ভোটকেন্দ্ৰত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিলে মাষ্টাৰ ব্লাষ্টাৰ শচীন তেণ্ডুলকাৰৰ লগতে তেখেতৰ পুত্ৰ পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনা পশ্চিমবংগৰ বিভিন্ন স্থানত সংঘটিত হ'ল ব্যাপক হিংসাত্মক ঘটনা বিজেপি আৰু তৃণমূল কংগ্ৰেছৰ মাজত হোৱা সংঘাতত বহু লোক আহত হোৱাৰ লগতে সৃষ্টি হয় উত্তেজনাময় পৰিস্থিতি বিশেষকৈ বৰাকপুৰ বনগাঁও আৰু আৰম্বাগ সমষ্টিত হোৱা হিংসাত্মক ঘটনাক লৈ উদ্বিগ্ন হৈ পৰিছে নিৰ্বাচন আয়োগ উৰিষ্যাতো নিৰ্বাচনী সংঘৰ্ষৰ বাতৰি গঞ্জাম জিলাৰ ভজননগৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত তুৰুম্বেৰুবাৰী গাঁৱত সংঘটিত হোৱা হিংসাত্মক ঘটনা ভোটদানক কেন্দ্ৰ কৰি সৃষ্টি হোৱা সংঘৰ্ষৰ ভিডিঅ' ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈছে
বহিৰাজ্যত অব্যাহত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচাৰ সোমবাৰে পশ্চিমবংগৰ বিষ্ণুপুৰত বিজেপি প্ৰাৰ্থী সমিত্ৰ খানৰ হৈ এখন জনসভাত নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাৰ পিছতে জাভেদপুৰৰ নন্দীবাগান গ্ৰাউণ্ডত বিজেপি প্ৰাৰ্থী ডক্টৰ অনিৰ্বাণ গাংগুলীৰ হৈ প্ৰচাৰ চলায় সোমবাৰে বিয়লিলৈ বিজেপি প্ৰাৰ্থী দেৱশ্ৰী চৌধুৰীৰ হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তৰতলাত এক সুদীৰ্ঘ ৰোড শ্বোত ভাগ লয় নিশা কলকাতা উত্তৰ বিজেপি প্ৰাৰ্থী তাপস ৰয়ৰ হৈ কলকাতাৰ কেশৱ ষ্টেণ্ড ষ্ট্ৰীটত অন্তিমখন জনসভাত ভাগ ল'ব অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ক্ৰমাৎ পোহৰলৈ আহিছে বিজেপিৰ অন্তৰ্দলীয় সংঘাত খুব উজাৰি এইবাৰ ৰাজ্যিক সভাপতিলৈ পত্ৰ লিখিলে উপ সভাপতি আৰু এছ চি মৰ্চাৰ অধ্যক্ষ জয়ন্ত দাসে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কথা আৰু কাণ্ডই দুখ দিয়া বুলি স্পষ্টভাৱে লিখিছে দলৰ উপ সভাপতিগৰাকীয়ে চৰকাৰে কেৱল ধাৰ লৈছে নিৰ্বাচন সম্পন্ন হৈ যোৱাৰ পিছতেই মাত্ৰ কেইটামান দিনৰ ভিতৰতে ৰাজ্য চৰকাৰ 3,000 কোটি টকা ধাৰ লোৱাৰ অভিযোগ তুলিলে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰখনত হুছেইনে আনহাতে মূল্যবৃদ্ধি সন্দৰ্ভতো চৰকাৰক তীব্ৰ সমালোচনা ধুবুৰী সংসদীয় সমষ্টিৰ নিৰ্বাচনী প্ৰাৰ্থীগৰাকীয়ে তিনিদিনীয়াকৈ ভ্ৰমণসূচীৰে ধুবুৰী সমষ্টিত কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰখনত হুছেইন দেওবাৰে চাপৰ বিলাসীপালা আৰু গৰীপুৰত উপস্থিত হৈ দলীয় কৰ্মকৰ্তাসকলৰ সৈতে মত বিনিময় কৰে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে নিৰ্বাচনৰ সময়ত সমষ্টিবাসীয়ে কৰা সহায় সহযোগিতাৰ বাবে ধন্যবাদ জ্ঞাপন কৰে নেতাগৰাকীয়ে আহমেদাবাদত আই এছ আই এছৰ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ আহমেদাবাদ বিমানবন্দৰত গ্ৰেপ্তাৰ কৰা হয় আই এছ আই এছৰ 4 সন্ত্ৰাসবাদীক আহমেদাবাদ আৰক্ষীৰ সন্ত্ৰাসবাদ বিৰোধী গোটে কৰায়ত্ব কৰে সন্ত্ৰাসবাদীকেইটাক ধৃত সন্ত্ৰাসবাদীকেইটা শ্ৰীলংকাৰ বঙাইগাঁও জিলাত ইটোৰ পিছত সিটো ঐতিহাসিক কাণ্ড প্ৰেমিক প্ৰেমিকাৰ পিছত এইবাৰ দম্পতীক শাৰীৰিক অত্যাচাৰ বৰঝৰাৰ পিছত লুঙাই পাহাৰত দম্পতীক আক্ৰমণ যুৱকৰ এটা দলৰ যুৱকৰ লগতে যুৱতীগৰাকীকো বৰ্বৰভাৱে প্ৰহাৰ দম্পতীক আক্ৰমণৰ দৃশ্য বন্দী কৰিছিল মোবাইলত 7 মে'ত বঙাইগাঁৱৰ লুঙাই পাহাৰত সংঘটিত হৈছিল এই অমানৱীয় কাণ্ড সমগ্ৰ ঘটনাক গাপ দিয়াৰ চেষ্টা এটা চক্ৰৰ বৰঝৰা কাণ্ডৰ পিছতে পোহৰলৈ আনটো চাঞ্চল্যকৰ ঘটনা বঙাইগাঁৱৰ বৰঝৰাত নিৰ্যাতিত প্ৰেমিক যুগলৰ পৰিচয় উদ্ধাৰ নিৰ্যাতিত যুৱকে দাখিল কৰিলে এজাহাৰ প্ৰেমিক প্ৰেমিকাক দলবদ্ধভাৱে চলাইছিল যৌন নিৰ্যাতন ইতিমধ্যে 5 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গুৱাহাটী মহানগৰীত ভূমিকেন্দ্ৰিক সংঘাতৰ ভয়ংকৰ পৰিণতি শাওকুচিৰ এটুকুৰা ভূমিক লৈ দুই ফুটৰ মাজত মাৰপিট শিলগুটিৰ দলি আৰু লাঠিৰ কোবত আহত কেইবাজনো লোক গুৱাহাটীৰ মাছমজিয়াৰ এই কাণ্ডক লৈ হোৱা দোৱা লাগিল শাওকুচিত ভূমি বিবাদক লৈ আকবৰ আলী আৰু ফজৰ আলীৰ নেতৃত্ব দুটা ফুটৰ মাজত মাৰপিট এই ঘটনাত আহত হিউমেন ৰাইটছ প্ৰটেকশ্যন কাউন্সিলৰ কেইবাজনো সদস্য ঘটনাস্থলীত উপস্থিত আছিল স্বেচ্ছাসেৱী সংগঠনটোৰ সদস্যকেইজন লাঠিৰ কোব পৰিল ঘটনাস্থলীত উপস্থিত থকা একাংশ সাংবাদিকৰ গাটো মাৰপিটৰ পাছতে বশিষ্ঠ আৰক্ষীত ৰুজু হ'ল গোচৰ ফুলগছৰ ডাল কটা কেন্দ্ৰ কৰি কৰিমগঞ্জত এগৰাকী মহিলাক প্ৰচণ্ড প্ৰহাৰ দেৱাৰতী দত্ত চৌধুৰী নামৰ মহিলাগৰাকীক ঘৰত থকা এজোপা ফুলগছৰ ডালক লৈ বাদল মজুমদাৰ আৰু পুত্ৰ তন্ময় মজুমদাৰে আক্ৰমণ কৰে মহিলাগৰাকীক দুই পক্ষৰ মাজত ফুলৰ ডাল কটাক লৈ হোৱা সংঘাতৰ ফলত মহিলাগৰাকীক প্ৰহাৰ কৰে পিতা পুত্ৰই এই আক্ৰমণত দেৱাৰতী দত্ত নামৰ মহিলাগৰাকীৰ হাতত 5 চিলাই পৰিছে স্থানীয় থানাত গোচৰ তৰিছে আহত দেৱাৰতী দত্তই আৰক্ষীয়ে তদন্ত চলাই আছে যদিও পিতা পুত্ৰক এতিয়ালৈকে আটক কৰা নাই বাক্সাৰ অদলাত প্ৰেমিকাক নিবলৈ আহি ৰাইজৰ ৰোষত পৰিল প্ৰেমিক ৰিণ্টু গগৈ নামৰ এজন যুৱক চাৰিচকীয়া বাহনসহ ৰাইজে আবদ্ধ কৰিলে ৰিণ্টু গগৈক পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ থানালৈ আনে প্ৰেমিক ৰিণ্টুসহ দুই বন্ধুক দুবছৰ পূৰ্বে ফেচবুকত চিনাকি হৈছিল যুৱতীগৰাকীৰ সৈতে নগাঁও চহৰৰ খ্ৰীষ্টানপট্টিত পুৱাই চাঞ্চল্য ৰাজপথত আত্মহত্যা এজন ব্যৱসায়ীৰ প্ৰাতঃভ্ৰমণ কৰিবলৈ গৈ পথৰ দাঁতিৰ গছত চিপ ল'লে ব্যৱসায়ীয়ে মৃত ব্যৱসায়ীজনৰ নাম অনুপ কুমাৰ গাংগুলী ঘটনাক কেন্দ্ৰ কৰি পুৱাই চহৰখনত তীব্ৰ চাঞ্চল্য মহানগৰীৰ বৰগাঁৱৰ পৰা 3 গভাইচোৰক গ্ৰেপ্তাৰ এই অঞ্চলটো হৈছে বৰাগাঁও ধৃত চোৰকেইটা নলবাৰীৰ মন্টু বৰ্মন নৰেণ কলিতা আৰু মুখালমৰ কেশৱ বৰ্মন ধৃত চোৰকেইটাৰ পৰা জব্দ এখন আল্টো বাহন লগতে জব্দ কৰা হৈছে 3 মোবাইল স্কুটি চাবি আৰু ড্ৰাগছৰ চিলিঞ্জ ধুবুৰী চহৰৰ মাছমজিয়াত চুৰি কাৰ্য ঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে বহুমূল্যৱান সা সামগ্ৰীৰ লগতে কেইবা লক্ষাধিক টকাৰ অলংকাৰ লুট কৰি নিয়ে ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালটোৱে থানাত ৰুজু কৰে গোচৰ গোলাঘাটৰ গাড়ীগাঁৱত চুৰি কাৰ্য দেওবাৰে নিশা 3 স্থানত চোৰে চলালে লুটপাট এটা বাসগৃহৰ পৰা এখন বাইক এখন স্কুটি চুৰ কৰাৰ লগতে গাড়ীগাঁও বিদ্যালয়ত সামগ্ৰী লুটি নিয়াৰ লগতে ব্যৱসায়িক প্ৰতিষ্ঠানতো সামগ্ৰী চুৰি কৰে পংখী সন্দিকৈ ৰহস্যজনক মৃত্যুক লৈ ন তথ্য পোহৰলৈ শেহতীয়াকৈ পংখীৰ পিতৃ মাতৃয়ে উত্থাপন কৰিছে কেতবোৰ গুৰুতৰ অভিযোগ পাষাণ স্বামী নীতিকেশ দাসে খাপে খাতিৰ নিজা বাসগৃহত পংখীক হত্যা কৰি নামৰূপৰ কোৱাৰ্টাৰলৈ নি আত্মহত্যা ৰূপ দিয়া বুলি অভিযোগ উত্থাপন কৰিছে পংখীৰ পিতৃ মাতৃয়ে পংখী সন্দিকৈ ৰহস্যজনক মৃত্যু আৰু স্বামী নীতিকেশ দাসক গ্ৰেপ্তাৰ কৰা ঘটনাক লৈ ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষকৰ সংবাদমেল ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত নীতিকেশ দাসক বন্দী কৰি থোৱাৰ বিপৰীতে ঘটনাক লৈ ক্ষিপ্ৰগতিত তদন্ত চলাই থকাৰ কথা ঘোষণা আৰক্ষী অধীক্ষকৰ
শিলাপথাৰ মহাবিদ্যালয়ত অধ্যক্ষ এগৰাকী চতুৰ্থ বৰ্গৰ মধু চাহু নামৰ মহিলা কৰ্মচাৰীক প্ৰহাৰৰ অভিযোগ। মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ লক্ষ্মীনাথ পেগুৰ বিৰুদ্ধে উত্থাপন হৈছে অভিযোগ। অধ্যক্ষৰ প্ৰহাৰত গুৰুতৰভাৱে আহত কৰ্মচাৰীগৰাকী এ এম চি এইচত ভৰ্তি। ঘটনা সন্দৰ্ভত অধ্যক্ষৰ বিৰুদ্ধে শিলাপথাৰ থানাত এজাহাৰ দাখিল। শিলাপথাৰ মহাবিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে শিলাপথাৰ আৰক্ষী থানাত স্মাৰকপত্ৰ প্ৰদান। চতুৰ্থ বৰ্গৰ মহিলা কৰ্মচাৰীক প্ৰহাৰ কৰি গুৰুতৰভাৱে আহত কৰা অধ্যক্ষ ডক্টৰ লক্ষ্মীনাথ পেগুৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবীত জাতীয় মহিলা পৰিষদৰ ধেমাজি জিলা সমিতিয়ে আৰক্ষী থানাত স্মাৰকপত্ৰ প্ৰেৰণ কৰে। কাকোপথাৰৰ ডিৰাক আমগুৰি ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ। এজোপা গছত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ মৃতদেহটো। বৰ্তমানলৈকে চিনাক্ত হোৱা নাই মৃতদেহটোৰ পৰিচয়। গুৱাহাটী ৰেলৱে ষ্টেচনত নিচাজাতীয় সামগ্ৰী জব্দ। ৰঙিয়া শিলচৰ এক্সপ্ৰেছৰ পৰা জব্দ 4 পেকেট ব্ৰাউন চুগাৰ। গুৱাহাটী বেংগালুৰু এক্সপ্ৰেছৰ পৰা জব্দ 6 কিলোগ্ৰাম গাঞ্জা। আৰক্ষীৰ জালত নিহাৰুদ্দিন বৰভূঞা নামৰ এজন লোক। এটা মুৰ্গীৰ বাবেই প্ৰাণ গ'ল তিনিজন লোকৰ। পাঁত পৰা এটা মুৰ্গী উদ্ধাৰ কৰিবলৈ গৈ মৃত্যু হয় তিনিজন লোকৰ। এই ঘটনা সংঘটিত হৈছে শিলচৰৰ লক্ষীপুৰ ফুলেৰ তল টেক্টৰ তিনিটাত। দিনৰ 10:30 বজালৈ বিদ্যালয়ত শিক্ষয়িত্ৰী উপস্থিত নোহোৱাৰ বাবে থানাত গোচৰ দিবলৈ যোৱা শিক্ষাৰ্থীক প্ৰহাৰ। বিদ্যালয়খনৰ 10ম শ্ৰেণীৰ শিক্ষাৰ্থীক বেটেৰে প্ৰহাৰ কৰি শিক্ষয়িত্ৰীয়ে হোজাই ৰাষ্ট্ৰভাষা বিদ্যালয়ত সংঘটিত হয় এই ঘটনা। 19 মিনিট বৰ্ষাপাৰাত আই পি এল খেল চাবলৈ গৈ নিৰুদ্দেশ হ'ল এজন কিশোৰ। আয়াছ আলী নামৰ নিৰ্দিষ্ট কিশোৰজন মহানগৰীৰ কুমাৰপাৰাৰ ৰিমচিম গলিত। কিশোৰজনৰ নিৰুদ্দেশ সম্পৰ্কত পৰিয়ালৰ লোকে থানাত দাখিল কৰিছে এজাহাৰ। চামগুৰিত ড্ৰাগছৰ বিৰুদ্ধে চলিল অভিযান। চামগুৰি আৰক্ষীয়ে সোণাৰীবলিত অভিযান চলাই এখন পাণ দোকানৰ পৰা জব্দ কৰে 50টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ, লগতে আটক কৰে ড্ৰাগছ বিক্ৰেতাক। ধৃত ড্ৰাগছ বেপাৰীটোৰ নাম ৰফিকুল ইছলাম। মঙলদৈ থানাত 9টা ঘাতকৰ আত্মসমৰ্পণ। 11 মে'ৰ এটা হত্যাকাণ্ডত জড়িত থকাৰ অভিযোগ উঠিছিল 9টা অভিযুক্তৰ বিৰুদ্ধে। 11 মে'ৰ দিনা মঙলদৈৰ বাদামৰ চৰত ঘাতকৰ বলি হৈছিল আৰিফুদ্দিন আলী। ভূমিকেন্দ্ৰিক সংঘাতৰ বাবে একাংশ লোকে হানি খুচি হত্যা কৰিছিল আৰিফুদ্দিন আলী। মৰাণৰ কুশলনগৰত খেতি ড্ৰাগছ সৰবৰাহকাৰী আটক। বাইকসহ আটক হোৱা ড্ৰাগছ সৰবৰাহকাৰীটো সোণাৰীৰ দেৱজিৎ গগৈ। ধৃত যুৱকজনৰ পৰা 36 গ্ৰাম হেৰইন, এটা মোবাইল আৰু কিছু টকা জব্দ কৰা হয়। গুৱাহাটীৰ ৱাইন শ্বপত চোৰৰ লুটপাট। ৰূপিনিকাৰ বি এল চিণ্ডিকেট ৱাইন শ্বপত চুৰি কাৰ্য। চোৰে লুটি নিলে নগদ 10 লাখ টকা, লগতে লুটি নিলে কেইবা লক্ষাধিক টকাৰ বিলাতী সুৰা। সোমবাৰে চিলিং কাটি ৱাইন শ্বপখনত প্ৰৱেশ কৰিছিল চোৰৰ দলে। গোসাইগাঁৱত খাদ্যত বিষক্ৰিয়া হৈ শিশুসহ একেটা পৰিয়ালৰ 5জন লোক অসুস্থ হৈ পৰে। গোসাইগাঁও মহকুমাৰ ছোটো গৰজান গাঁৱত সংঘটিত হৈছে এই ঘটনা। ব্ৰইলাৰ মাংস খোৱাৰ পিছতে খাদ্য বিষক্ৰিয়াত আক্ৰান্ত হৈ এজনৰ অৱস্থা গুৰুতৰ হৈ পৰে। এজাক বৰষুণতে কৃত্ৰিম বানৰ কবলত গুৱাহাটী মহানগৰীত। নলা নিৰ্মাণৰ কাম সামগ্ৰী গতিত চলাৰ বাবে জলমগ্ন হৈ পৰিছে মহানগৰীৰ বিভিন্ন অঞ্চল। পানীৰে উপচি পৰিছে মহানগৰীৰ বহু বাট পথ। এজাক মাত্ৰ বৰষুণতেই জলমগ্ন মহানগৰীৰ লাচিত নগৰৰ সদাব্যস্ত পথটো। 1.5 বছৰ ধৰি বিয়াগুম লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰি শেষ কৰিব পৰা নাই এই পথটোৰ দুয়োকাষে আৰম্ভ কৰা ড্ৰেইন নিৰ্মাণৰ কাম। এজাক বৰষুণতেই জলমগ্ন গুৱাহাটীৰ বিভিন্ন অঞ্চল। সোমবাৰে হাতীগাঁও সিজুবাৰী সংযোগী পথটো একাঁঠু পৰ্যন্ত পানীৰে উপচি পৰে। দীৰ্ঘদিন ধৰি অঞ্চলটোত এজাক বৰষুণ দিলেই সৃষ্টি হোৱা বানপানীৰ বাবে যাতায়াত ব্যাহত হৈ পৰে। অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ দালাল ৰাজৰ নিতৌ ন ন তথ্য ফাদিল। এইবাৰ বিজেপিৰ জিলা সভাপতি উজ্জ্বল কাশ্যপৰ এ এম চি এইচৰ গেটত থকা লেবৰেটৰীসমূহৰ বিৰুদ্ধে আন এক বিস্ফোৰক অভিযোগ। এ এম চি এইচৰ সমীপৰ অধিকাংশ লেবৰেটৰীৰে নাই প্ৰয়োজনীয় সুবিধা, যিসমূহ থাকিলেহে এখন পেথলজিকেল লেবৰেটৰী খুলিব পাৰে। ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষক ৰাকেশ ৰেড্ডীৰ সংবাদমেল। এ এম চি এইচত তেজৰ দালাল ৰাজ সন্দৰ্ভত সংবাদমেল। ইতিমধ্যে ঘটনা সন্দৰ্ভত 3জন অভিযুক্ত গ্ৰেপ্তাৰ। 3 দালাল তথা আটকাধীন এগৰাকী মহিলাৰ স্বীকাৰোক্তিৰ ভিত্তিত তদন্ত আৰম্ভ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। দুধনৈ ধৰ্ষণকাণ্ডৰ অভিযুক্ত পৰিয়ালৰ আক্ৰমণত মৃত্যু হোৱা হিৰণময় খাকলাৰীৰ ঘৰত উপস্থিত নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি দীপেন বড়ো আৰু নিখিল ৰাভা ছাত্ৰ সন্থাৰ সভাপতি মতিলাল বাগচু। দুধনৈৰ ভালপাৰা গাঁৱত এপচু আৰু এপছ আৰ চুৰ সভাপতিসহ এটি প্ৰতিনিধি দলে উপস্থিত হৈ ঘটনাৰ বুজ লয়। ধৰ্ষণকাণ্ডৰ সৈতে জড়িত 3 পাষণ্ডক ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰ কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ দাবী জনাই সংগঠন দুটাই। একেদৰে হিৰণময় খাকলাৰীক আক্ৰমণ কৰি হত্যা কৰা 2 অভিযুক্তকো দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ দাবী। বাংলাদেশী চিন্তাৰ মানুহেহে এনে জঘন্য অপৰাধ সংঘটিত কৰিব পাৰে বুলি মন্তব্য কৰে এপচু আৰু আৰচুৰ 2 সংগঠনে। আনহাতে মৃতকৰ পৰিয়াললৈ চৰকাৰে 20 লাখ টকা আৰু নিৰ্যাতিত কিশোৰী 2গৰাকীৰ পৰিয়াললৈ 5 লাখ টকাকৈ সাহায্য প্ৰদান কৰাৰ দাবী এপচু সভাপতিৰ। বৰপেটা ৰোডৰ কলভাংগাৰ 31নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা। এখন বালি কঢ়িওৱা ডাম্পাৰে ভুল দিশৰ পৰা আহি থকা এখন স্কুটি মহতিয়াই নিয়ে। এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় স্কুটি চালক বিশ্বনাথ মণ্ডল। দুৰ্ঘটনাৰ পাছতে ঘটনাস্থলীৰ পৰা পলাল ডাম্পাৰখনৰ চালক আৰু হেণ্ডিমেন।
সোনাপুৰৰ কপালকাটাত ভয়ংকৰ পথ দুৰ্ঘটনা গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন বাইক আৰু চামতাৰ পৰা ভুল দিশেৰে আহি থকা এখন স্কুটিৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত এজন লোক নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আহত হয় আন এজন লোক হোজাইত চলন্ত ৰেলৰ পৰা পৰি আহত এজন যুৱক মুম্বাইৰ পৰা হোজাইৰ ঘৰলৈ আহি থকা অৱস্থাত যুৱকজন দুৰ্ঘটনাত পতিত হয় গুৰুতৰভাৱে আহত যুৱকজনৰ নাম ফকৰুল ইছলাম বৰ্তমান চিকিৎসালয়ত জীৱন মৃত্যুৰে যুঁজিছে যুৱকজনে দবকাত বালিভৰ্তি ট্ৰাক দুৰ্ঘটনাত প্ৰাণ গ'ল চালকৰ যমুনা নৈৰ পৰা বালি ভৰ্তি কৰি ৰাজপথত যোৱাৰ সময়তে সংঘটিত হয় দুৰ্ঘটনা নিহত চালকজনৰ নাম গিয়াছুদ্দিন জালুকবাৰী সাতমাইলত অচিনাক্ত বাহনৰ খুন্দাত এজন লোকৰ মৃত্যু দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলাল দুৰ্ঘটনা সংঘটিত কৰা বাহনখন এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় জালুকবাৰী আৰক্ষীৰ মৃতদেহটো উদ্ধাৰ কৰি মনোনীত পৰীক্ষাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰে কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰবেগী গাড়ীৰ চেপাত আঘাতপ্ৰাপ্ত এডাল অজগৰ কাজিৰঙাৰ হাতীখলিত সংঘটিত হয় এই ঘটনা নিশা তীব্ৰবেগী বাহনৰ খুন্দাত আঘাতপ্ৰাপ্ত হয় অজগৰডাল পাছত বন বিভাগে অজগৰডাল পাণবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ প্ৰেৰণ কৰে উদ্যোগৰ মইমতালিৰ বিৰুদ্ধে কমলপুৰত কৃষকৰ প্ৰতিবাদ কমলপুৰৰ কেশৰী উদ্যোগে বিনষ্ট কৰিছে বহু বিঘা কৃষিভূমি কেশৰী ইণ্টাৰনেশ্যনেল এল এল পি নামৰ প্লাষ্টিক উদ্যোগটোৰ চৰম মইমতালিৰ বাবে বৃহত্তৰ অঞ্চলটোৰ কৃষক তীব্ৰ সংকটত পৰাৰ অভিযোগ নুমলীগড়ৰ কালিয়নী চাহ বাগিচাত বন্যহস্তী ট্ৰাক হাতীৰ আক্ৰমণত চতু ওৰাং নামৰ এজন লোক নিহত নিশা অকলশৰীয়া এটা হাতী অতৰ্কিতে বাসগৃহ ভাঙি শুই থকা অৱস্থাত আক্ৰমণ কৰে লোকজনক ঘৰৰ ভিতৰতে মৃত্যুক আঁকোৱালি লয় চতু ওৰাং নামৰ লোকজনক মহানগৰীৰ চন্দ্ৰপুৰৰ কাজলী চকীত এইবাৰ বাঁহ পোকক লৈ সন্ত্ৰাস এই পোকে সমস্যাত পেলাইছে এখন গাঁৱৰ কেইবাটাও পৰিয়ালক বাঁহ পোকবোৰৰ ফলত এতিয়া বিপাঙত পৰিছে অঞ্চলটোত পৰিয়ালৰ লোকসকল বাঁহ পোকৰ সন্ত্ৰাসত বন্ধ দিবলগীয়া হৈছে বিদ্যালয় এখন চৰকাৰী বিদ্যালয় কৰ্তৃপক্ষৰ খাম খেয়ালি তথা ছাত্ৰী নিবাসত থকা জ্যেষ্ঠ আৱাসীৰ শাৰীৰিক মানসিক অত্যাচাৰৰ বাবে তিনিগৰাকীকৈ ছাত্ৰী আধাতেই এৰিবলগীয়া হৈছে বিদ্যালয় অভয় পৰিস্থিত কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ ঘটনা এয়া বিদ্যালয় কৰ্তৃপক্ষই ছাত্ৰীৰ প্ৰতি কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ অভিভাৱকৰ বিদ্যালয়লৈ যাওঁ বোলা পাঠ আমি পঢ়িমেই দেশ আমি গঢ়িমেই এই শ্লোগানেৰে জাগিৰোডৰ সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ বিশেষ পদক্ষেপ গ্ৰহণ বিভিন্ন কাৰণত বিদ্যালয় ত্যাগ কৰা বিদ্যাৰ্থীসকলক পুনৰ বিদ্যালয়লৈ প্ৰত্যাৱৰ্তনৰ বাবে প্ৰায় 30 গৰাকী শিক্ষাৰ্থীক বিনামূলীয়া পাঠদান তামাৰ হাতত বৰষুণৰ অভাৱত পথাৰত মিলিছে চিৰাল পাত পথাৰত পানীৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে বৰষুণ নোহোৱাত আজিলৈকে কৃষকে কঠীয়াৰ বাবে ধান গুটি সিঁচিব পৰা নাই খৰাং বতৰে হতাশা পেলাইছে কৃষকসকলক ৰঙাপুৰাৰ পাৰ্শ্বৱৰ্তী বৰবিল গাঁৱত এজনীয়া শিক্ষকৰে চলিছে বৰবিল প্ৰাথমিক বিদ্যালয় বিদ্যালয়খনত নবীন মুছাহাৰী নামৰ শিক্ষকজনে সৰ্বমুঠ 32 জন ছাত্ৰ ছাত্ৰী কৰিবলগীয়া হৈছে পাঠদান একেটা শ্ৰেণীকোঠাত 6টা শ্ৰেণীৰ পাঠদান কৰে শিক্ষকগৰাকীয়ে মাজুলীত বৃদ্ধি পাইছে লোহিত নদীৰ জলপৃষ্ঠ লোহিত খাবলৈ বিশেষখন গাঁৱৰ মূল পথত যাতায়াত ব্যাহত 20খন গাঁৱত মূল পথত যাতায়াত ব্যাহত মেটেকা জাজৰিয়ে উটুৱাই নিলে দাম্বুকিয়াল ঘাটৰ বাঁহৰ দলংখন টুলুঙা নাৱেৰে বিপদসংকুল যাত্ৰা ছাত্ৰ ছাত্ৰীৰ যাতায়াতত দুৰ্ভোগ গহপুৰ বালুগাঁও অঞ্চলৰ 10খনৰ অধিক গাঁৱৰ ৰাইজৰ বালুগাঁও আৰু কাৰ্বিগাঁও সংযোগী ছত্ৰম নদীৰ ওপৰত কোনো ধৰণৰ দলং নথকাৰ কাৰণে নৈৰে বিপদসংকুল যাত্ৰা কৰিবলগীয়া হৈছে অঞ্চলটোৰ সহস্ৰাধিক ৰাইজে অতি বিপদজনকভাৱে পাৰাপাৰ হ'বলগীয়া হৈছে ছত্ৰম নৈ কণ কণ শিক্ষাৰ্থীৰ পৰা আৰম্ভ কৰি ৰোগীসকলকো বিপদজনকভাৱে পাৰাপাৰ কৰিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে সেই স্থানত এখন পকী দলং নিৰ্মাণৰ দাবী জনাইছে তামোলপুৰৰ কুমাৰীকাটাৰ জলাহ ৰোডত দৰঙা নদীৰ বুকুৰে বিপদসংকুল যাতায়াত প্ৰায় 40খন গাঁৱৰ ৰাইজৰ দৰঙা নদীৰ ওপৰত এখন দলং আছিল যদিও যোৱাটো বাৰিষাত দলংখনৰ মাজৰ অংশ ভাঙি যোৱাত অঞ্চলটোত যাতায়াত বন্ধ হৈ পৰিছে যাৰ বাবে এতিয়া অঞ্চলটোৰ ৰাইজে নদী ফালি বিপদসংকুলভাৱে যাতায়াত কৰিবলগীয়া হৈছে গোসাইগাঁৱত পাইপ পানী যোগান আঁচনিৰ শ্মশান যাত্ৰা বিগত 5-7 বছৰে অঞ্চলটোৰ ৰাইজে নাপালে পানী গোসাইগাঁৱৰ বৰবিল পাইপ পানী যোগান আঁচনিৰ নামত ব্যয় কৰা হৈছিল 3,00,000 টকা বিশুদ্ধ খোৱাপানীৰ অভাৱত দূষিত পানী সেৱন কৰি ৰোগত আক্ৰান্ত হৈছে গাঁওবাসী সোণোৱাল কছাৰীসকলৰ অন্যতম ধৰ্মীয় পৰম্পৰা গজাই মনাই পূজাক লৈ মৰাণৰ সমীপৰ পুৰণি বলাই গাঁৱত উখল মাখল পৰিৱেশ পৰম্পৰাগত নীতি নিয়ম অনুসৰি গজাই পূজা পালন কৰিলে গাঁওবাসীয়ে গজাই থানত পৰম্পৰাগত নীতি নিয়মেৰে সেৱা জনোৱাৰ পিছতে সমূহীয়াকৈ ভোজ খালে গাঁওবাসীয়ে নলবাৰীত নিশা ধুমুহাৰ তাণ্ডৱ নিশা অহা ধুমুহাৰ ফলত পশ্চিম নলবাৰীৰ বিভিন্ন অঞ্চলত তাণ্ডৱৰ সৃষ্টি কৰে ধুমুহাত বিস্তৰ ক্ষতিসাধন হয় অঞ্চলটোত যাৰ ফলত ব্যাহত হয় বিদ্যুৎ সেৱা ৰাস্তাত প্ৰকাণ্ড গছ উভালি পৰাৰ ফলতেই বহু বাসগৃহৰ ক্ষতিসাধন হয় ধুমুহা বৰষুণৰ বাবে বাতিল হ'ল উত্তৰ গুৱাহাটী মধ্যমখণ্ডৰ বিহুৰ সাংস্কৃতিক অনুষ্ঠান দেওবাৰে নিশা অহা ধুমুহাত পেণ্ডেল ভাঙি চুৰমাৰ হোৱাৰ বাবে বাতিল হ'ল বিহুৰ অনুষ্ঠান এইবাৰ সাংস্কৃতিক অনুষ্ঠানত নিমন্ত্ৰণ কৰা হৈছিল কণ্ঠশিল্পী জুবলি বৰুৱা গোসাইগাঁৱত বিনামূলীয়া চকু চিকিৎসা শিবিৰৰ আয়োজন নৰ্থ ইষ্ট চেৰিটেবল ট্ৰাষ্টৰ সহযোগত গোসাইগাঁৱৰ পদ্মবিলত
বিনামূলীয় চকু চিকিৎসা শিবিৰৰ আয়োজন। নগাঁও চিকিৎসা মহাবিদ্যালয়ত চিকিৎসালয়ত সোমবাৰৰ পৰা সংযোজিত হল বংকোস্কোপি আৰু আধুনিক এণ্ডস্কোপি সেৱা। পূৰ্ণগতি চলিছে চিটি স্কেন আৰু এম আৰ আই মেচিন সংস্থাপনৰ কাম। নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছতো মুকলি হোৱা নাই নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ মূল প্ৰৱেশদ্বাৰৰ। প্ৰৱেশদ্বাৰৰ সন্মুখত থকা এটা বিদ্যুতৰ খুঁটাৰ বাবেই মুকলি হোৱা নাই মূল প্ৰৱেশদ্বাৰটো। শোণিতপুৰৰ জামুগুৰিহাটৰ জীয়াভৰলীৰ পাৰত গঢ় লৈ উঠা কন্যকা কৃষি পামত কেইবাটাও প্ৰজাতিৰ তৰমুজ কাটি সমূহীয়াকৈ খোৱাৰ বাবে বিতৰণ কৰে বিধায়ক পদ্ম হাজৰিকাই। গহপুৰ হেলেমৰ সোণাৰীপৰীয়া গাঁৱৰ প্ৰায় 800 ফুট উচ্চতাৰ যুৱক ৰাজু লহকৰ এটা সময়ত তেওঁ ভ্ৰাম্যমান জগততো দপদপাই আছিল। বাক্সা জিলাৰ জলাহৰ দক্ষিণ অঞ্চলী গাঁৱৰ বিশেষভাৱে সক্ষম প্ৰবিদাসক লাগে ৰাজ্য চৰকাৰৰ সহায়ৰ হাত। ডিগবৈ মুলিয়াবাৰী খেলপথাৰত বদলা পদ্ম আটাৰ 478 সংখ্যক জন্মোৎসৱ পালন কৰা হয়। প্ৰথম অসমীয়া বিমান পাইলট ধীৰা চলিহা হাজৰিকাক বীৰাংগনামূলক গৌৰৱ বঁটা প্ৰদান। মুছলপুৰ অসামৰিক চিকিৎসালয়ৰ প্ৰয়াত ডক্টৰ ৰবি বড়োৰ আৱক্ষ মূৰ্তি উন্মোচন। সুদূৰ আমেৰিকাৰ পৰা আহি অসমীয়া ভাষাত নাট পৰিচালনা কৰিলে আমেৰিকাৰ অভিনেতাই বিশিষ্ট নাট্যশিল্পী পবিত্ৰ ৰাভাৰ তত্বাৱধানত এই অনুষ্ঠান। জাবগুৰিহাটৰ বৰমতা গাঁৱত মকৰ সংঘৰ উদ্যোগত বিশেষ সম্বৰ্ধনা অনুষ্ঠান। নলবাৰীত প্ৰতিকূল বতৰকো নেওচি জুবিন গাৰ্গৰ সংগীতানুষ্ঠান বহু দৰ্শকে উপভোগ কৰে। সোমবাৰৰ পৰা বন্ধ বিশ্ব ঐতিহ্যক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যান দেশী বিদেশী পৰ্যটকৰ বাবে সোমবাৰৰ পৰা বন্ধ থাকিব হাতী চাফাৰী আৰু ৰাফটিং। বিশ্বৰ দিনটোত সমগ্ৰ বিশ্বতে বিশ্ব মৌমাখি দিৱস হিচাপে পালন কৰা হয়। আনন্দ উৎসাহ মৌমাখি পালকৰ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ বাক্সা জিলাৰ প্ৰতীক হেচুনো জিলাখনত আছে 2000 ফুট মৌপালক। হাজোৰ দমদমা কাৰাটে দুই একাডেমীৰ 5গৰাকী খেলুৱৈয়ে বহিৰাজ্যত সুন্দৰ খেল প্ৰদৰ্শন কৰি পুনৰ ৰাজ্যলৈ ঘূৰি আহিছে। হাজোৰ দমদমা কাৰাটে দুই একাডেমীৰ খেলুৱৈৰ এই সফলতাত সকলো উৎফুল্লিত। এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।